গাইজ ৱেলকাম টু মাই চেনেল। এটা নতুন ভিডিঅ'লৈ মই নিমিষাই আকৌ আপোনালোকৰ মাজলৈ আহিছোঁ। আজি আমাৰ পাকঘৰৰ পৰিয়াল উপস্থিত আছোঁ শিৱসাগৰত শৃংখল চলিহাৰ ককাইদেউৰ বিয়াৰ অভ্যৰ্থনা অনুষ্ঠানত। আহকচোন সকলোবোৰ চাওঁ। এয়া খোৱাৰ যোগাৰ, সকলো বস্তু ধুনীয়াকৈ নিয়াৰিকৈ সজাই থোৱা আছে, আপোনালোকক দেখুৱাইছোঁ। বিয়াত মণ্টু মণিদা, ভিগুদা, লুৰিন্দাকো লগ পাইছিলোঁ। এই ফটো কেইখনমান ইয়াতে লগাই দিছোঁ চাব। একদম নিজৰ ককাইদেউ, মোৰ মতেতো সব সৰুৱে হ'ব মোতকৈ ন বয়স। হা, কিন্তু তোমালোক কামত বহুত ডাঙৰ, মই বয়সতে ডাঙৰ দেই। হা, আৰু কিবা ভুল ভ্ৰান্তি হ'লে মামা আছে, মোৰ গোটেই পৰিয়াল আছে, আমাৰ সকলোৰে ফালৰ পৰা তোমালোক সকলোকে ক্ষমা বিচাৰিছোঁ। আৰু কেতিয়াবা শিৱসাগৰলৈ আহিলে বিনা দ্বিধাই আমাৰ ঘৰলৈ ভাত খোৱাকৈ আহিব। চাহটো সৰু কথা, ভাত খোৱাকৈ দেই। ক্ষমা কৰিবা, কিবা ভুল চুল হ'লে একদম বেয়া নাপাবা দেই। আৰু এখন নিজৰ ঘৰ, নিজৰ ককাইদেউৰ ঘৰ, যেতিয়াই মন যায় কিবা দিগদাৰ কিবা হেৰি একদম আহিলে হ'ল, আৰু মোৰ বিপদ হ'লেও মই যাম তোমালোকৰ ঘৰ দেই। সুখে দুখে একেলগে সদায় থাকিম দেই। ধন্যবাদ, ধন্যবাদ। এই গামোচাখন থৈ দিবা ধুনীয়াকৈ, তামোল পাত।